ৰুমাণ্ডাৰ কাৰণে স্পেচিয়েলি 99 তাতকৈ কমো হ'ব পাৰে ন বাঢ়িব ৰুমাণ্ডাৰ কাৰণে স্পেচিয়েলি মেম ঠিক এয়া লছ কৰা তাৰপিছত মই হাতেৰে চুই নিদিওঁ এইটো লছ কৰা এইটো তিল লাৰু এইটো তিল পিঠা আৰু ঘিলা পিঠা ৰেগুলাৰ থাকিব ন ৰেগুলাৰ কন্টিনিউ আমাৰ যেতিয়ালৈকে পৰ্যটক আহিব বিচাৰিলে খুব ভাল কথা আপোনালোকৰ কাৰণে এয়া আমি খুব ধুনীয়াকৈ সজাই থৈছোঁ আহক আপোনালোকে পৰিৱেশন কৰিব বঢ়িয়া কাজিৰঙা চাবলৈ আহিলে ওপৰলৈ আহিব ইয়াত ট্ৰেডিশ্যনেলে থাকিব আৰু এয়া আমি যিটো মানে এখন ডিছত দিছোঁ এয়া হৈছে আমাৰ ঢকুৱাৰ আমাৰ পাৰিপাৰ্শ্বিক উন্নয়ন হৈ এয়া তেওঁলোকে সম্বৰ্ধনা জ্ঞাপন কৰিছে লগতে অসম গ্ৰামীণ জীৱিকা অভিযানৰ সদস্যসকলেও সম্বৰ্ধনা জ্ঞাপন কৰিছে মেম প্লিজ শ্ৰদ্ধাৰ চন্দ্ৰমোহন পাটোৱাৰী ছাৰ আৰু অতুল বৰা ছাৰক অন্য এখন এয়া অসমীয়া জলপান অসমীয়া সাজপাৰ নাই বোলা আৰু ইয়াতে প্ৰগ্ৰামতে আছোঁ কি আমলখি ন বাইদেউ আমলখি চাৰে লৈ লৈছে টিপটপকৈ ন বাইদেউ টিপটপকৈ লৈ আমলখি সদায় থাকিব ন সদায় থাকিব ৰেগুলাৰ যিসকল ভিউৱাৰ্ছ আহিব মানে ভিজিটৰ্ছ আহিব আপোনালোকে এই ইয়াত পাব আপোনাৰ কোনটো গোট আমি অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান আমি মানে 150 এইটো হ'ল 60 এইটো হ'ল 70 আৰু এইফালে চাদৰ মেখেলাবোৰ কেনেকৈ অসমী এখন 3300 আৰু আছে এইফালে একদম টিপটপ মানে কালাৰ আৰু কালাৰফুল এইফালে এইবোৰ সামগ্ৰীও আছে আৰু কাজিৰঙা চাবলৈ আহিলে ওপৰলৈ আহিব ইয়াত এইফালে খোৱা বস্তু আছে ইয়াত আছে খোৱা বোৱাখিনি এইটো আমাৰ ইকো ডেভেলপমেণ্ট কমিটি আৰু চব মিলি কৰিব এতিয়া আৰু হৈছে মানে বাইদেউ হোৱাৰ পিছতহে এই গ্ৰুপটো মানে বাইদেৱে আমাক এতিয়া চব কথাবিলাক মানে জনাই আছে আগতে আমি গম পোৱা নাছিলোঁ মানে আটাইতকৈ ডাঙৰ কথাটো এইটো মাজতে হ'ব নাপায় ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পাব্লিক ডাঙৰ গেপ হৈ আছে 99 কোনটো 99 এটা কাপ 99 মাই গড টুৰিষ্টৰ নিচিনা আমি মানে কিনি খালে মানে 99 লাগিব আপোনালোকৰ কাৰণে 99 ৰুমাণ্ডাৰ কাৰণে স্পেচিয়েলি ৰুমাণ্ডাৰ কাৰণে 99 তাতকৈ কমো হ'ব পাৰে ন বাঢ়িব ৰুমাণ্ডাৰ কাৰণে স্পেচিয়েলি মেম ঠিক এয়া লছ কৰা তাৰপিছত মই হাতেৰে চুই নিদিওঁ এইটো লছ কৰা এইটো তিল লাৰু এইটো তিল পিঠা আৰু ঘিলা পিঠা ৰেগুলাৰ থাকিব ন ৰেগুলাৰ কন্টিনিউ আমাৰ যেতিয়ালৈকে পৰ্যটক আহিব বিচাৰিলে খুব ভাল কথা আপোনালোকৰ কাৰণে এয়া আমি
খুব ধুনীয়াকৈ সজাই থৈছোঁ আহক আপোনালোকে পৰিৱেশন কৰিব বঢ়িয়া থেংক ইউ প্ৰতিদিনে সাজু ট্ৰেডিশ্যনেলে থাকিব ট্ৰেডিশ্যনেলে থাকিব আৰু এয়া আমি যিটো মানে এখন ডিছত দিছোঁ এয়া হৈছে আমাৰ ঢকুৱাৰ লোকেল মেড এইবোৰ ন লোকেল পাৰিপাৰ্শ্বিকতাৰ গুৰুত্ব দিছে কলপাত আছে অঁ কলপাত দেখিছে তাৰপিছতে এয়া ঢকুৱা তাৰপিছতে এইটো মাটি কাপত মাটিৰ কাপত দিছোঁ বঢ়িয়া যিটো আমাৰ সৈতে একেবাৰে ঘনিষ্ঠ যিবিলাক বস্তু জৈৱিক সেইবিলাকৰ সৈতে আমি সম্পৰ্কিত হৈছোঁ ইয়াত যাত্ৰা কৰি দিছোঁ মানে যাত্ৰা কৰি দিছোঁ আহিছোঁ যেতিয়া ন লওক এটা প্লেট লৈ লওঁ কোন লৈ লওঁ ন অঁ টিপটপকৈ এটা নিজে লৈ লৈছোঁ অঁ ইয়াৰ লগত চাহটো থাকিবনে ইয়াৰ লগত চাহ থাকিবনে অঁ ইয়াৰ লগত তিল পিঠা ঘিলা পিঠা তাৰপিছত লস্কৰা আৰু এইটো তিলৰ লাড়ু আহা চাহ খাই ল'ম আমি আহা এইখিনি আমিয়ে যাত্ৰাটো কৰিলোঁ ইয়াত সুন্দৰকৈ ওপৰত মিহিমুখৰ পৰা ওলাই ঐ আহা আমাক খালি চাহ দুকাপ আৰু এইটো হ'লে হৈ যাব আমি খাই লওঁ টিপটপকৈ এয়া টিপটপ আৰু একাপ লাগিব খালি দেই নহয় দিম এইটো এক্সট্ৰাকৈ দি দিম এয়া একাপ মানে 90 ৰুপিছত এয়া পিঠাৰ মানে একাহী আৰু এপিয়লা লাল চাহ মাটি কাপত আৰু একাপ আহিবনে লোৱা আৰু আটাইতকৈ ডাঙৰ কথা কাজিৰঙাৰ ভিতৰ চোৰাত সোমাই চাহ একাপ খোৱাৰ মজাটো বেলেগ সেইটো অনুভৱ কৰিব পাৰিব ইয়াতে আহি গতিকে আহিবা আৰু লগতে ধুনীয়া ইয়াত গাঁৱৰ শিপিনীসকলে যিসকল আমাৰ এনি টাইম বৈ থাকে তেওঁলোকৰে গোটেইখিনি আমাৰ কাপোৰ কানি সকলো আমাৰ আৰু এখন ইয়াত শিপিনী গাঁও আছে সেইখন গাঁৱলৈ আমাৰ ইয়াৰে আমাৰ শিপিনী গাঁৱৰে বস্তু নাই এইটোৱে ভাগ আমি এইটোৱে ভাগ খাম এইটো এভাগেই হৈ যাব ঠিক আছে ভিউৱাৰ্ছ ভিডিঅ'টো দীঘল নকৰোঁ বুলি কৈ দীঘলীয়া হৈ গৈছে এতিয়া ভাগকৈ আপোনালোকে চাই থাকিব আৰু ঠিক আছে আমি খাই লওঁ তাৰপিছত বাৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো ন হয় নাই ঠিক আছে খোৱাৰ পৰা বনোৱাই টপকৈ লৈ লৈছে দিয়ক অসমীয়া জলপান আহক কাজিৰঙাৰ মহিলা আত্মসহায়ক গোটৰ দ্বাৰা উৎপাদিত থলুৱা পিঠা লাড়ু সোৱাদ লওক বাই বাই দেই বাই বাই